মাৰ্চ মাহৰ যি মাৰ্চ মিছাল স্বচ্ছ ভাৰতৰ যি অনুষ্ঠান অসম চৰকাৰ নিৰ্দেশমৰ্মে আজি আমি এই অনুষ্ঠানটি সম্পন্ন কৰিলোঁ। আজি দেৰগাঁও আমাৰ এনুৱেল আমাৰ সকলো মহিলা পুৰুষ নিৰ্বিশেষে আৰু সামাজিক সকলো ব্যক্তি লগ হৈ আমি যি আজি শোভাযাত্ৰা কৰিলোঁ, যোগ সমদল কৰিলোঁ, মই সকলোলৈকে আন্তৰিক শুভেচ্ছা জ্ঞাপন কৰিছোঁ। আৰু অসম চৰকাৰে স্বচ্ছতা অভিযানৰ ক্ষেত্ৰত যি আমাক নতুন নতুন স্বচ্ছতাৰ ওপৰত আদেশ দিছে আৰু সেই আদেশ আমি কৰি যাবলৈ চেষ্টা কৰিছোঁ। মই ইয়াৰ ক্ষেত্ৰত মই আপোনালোকৰ মিডিয়াযোগে ইয়াকে ক'ব বিচাৰিছোঁ, আজি জনসাধাৰণৰ যাতে আজি সকলোৱে আমাৰ দেৰগাঁও পৌৰসভাৰ লগত আমাক সহায় সহযোগ কৰক, আমাৰ দেৰগাঁওখন পৰিষ্কাৰ পৰিচ্ছন্নতাকৈ ৰাখক, ডাষ্টবিন ব্যৱহাৰ কৰক, স্বচ্ছতাৰ দিশে যাতে আমি আগুৱাই যাব পাৰোঁ তাৰে কামনা কৰিলোঁ।